পাঠ কৰিবলৈ লৈছোঁ লুইত কিৰণ দাসৰ কবিতা পানীচাঙৰ পদ্য। এই হঠাৎ মোৰ মৰিবলৈ মন গ'ল। মন গ'ল কোনেও নকৰা, কৰিব নোৱাৰা কিবা এটা কৰিবলৈ। এটা সম্পৰ্কক শেষ কৰি মই উৰিব খুজিলোঁ, আৰু কোনো কাম নথকাৰ বাবে বাওঁহাতখন খপিয়াই সুখী কৰিলোঁ নিজক। মৰি যোৱাৰ ধাৰণাটো শেষ হোৱাৰ আগতেই মোৰ মূৰত বুলেট লাগিল। গৰুজাক দৌৰ মাৰিলে, গৰখীয়া লৰাই চিঞৰিলে, মানুহ মৰিছে, মানুহ মৰিছে। শীতত থৰঙা লাগি মোৰ দেহটো বননিত পৰি থাকিল। মই একেথৰে মোৰ শৰীৰটোলৈ চাই থাকিলোঁ। হঠাৎ মোৰ প্ৰেম কৰিবলৈ তেতিয়াহে মন গ'ল। মন গ'ল কাৰোবাৰ হাতত হাত ধৰি ঘূৰি ফুৰিবলৈ, উঠে উঠে কথা পাতিব। এই শীতৰ সন্ধ্যাত কঁপি কঁপি চাহত চুমুক দিবলৈ। মোৰ মনটোক মই বাধ্য কৰোৱাৰ আগতেই দেহাটো লৈ গ'ল কাৰ্য ঠাই। পিছে পিছে মোৰ চকুহাল দৌৰি গ'ল। গৈ পোৱাৰ আগতেই ভাৱনাৰ শীতল সেই ঘৰ, বাটত কত বছৰ আগতেই এৰি যোৱা সেই হাঁহি, মোলৈ চাই তুমি কাক বিচাৰিছা? হঠাৎ মোৰ আকৌ মন গ'ল নিজক চাবলৈ। তৎক্ষণাত মই মোৰ পৰা পলাই তোমাৰ চকুজুৰিত সোমালো আৰু নিজক চাবলৈ ধৰিলো। কি আচৰিত, তোমাৰ চকুৱেদি মোৰ চকুক ইমান ধুনীয়া দেখি। ধন্যবাদ।